মাতে দুটা বয়েজনে মোক এখিলে আনি দিলে হ'ল আৰু। পুত্ৰ হওক মানি ল'লেও মৃত্যুৰে যুঁজি থকা দুই নাতিনী আৰু বোৱাৰীৰ যন্ত্ৰণাত দগ্ধ এইগৰাকী বৃদ্ধা। শোকাবহ দুৰ্ঘটনাত ঘটনাস্থলীতে প্ৰাণ হেৰুৱাইছে পুত্ৰ নৱজিৎ শইকীয়াই। আনকি 7 বছৰীয়া প্ৰীতি শইকীয়াৰো মৃত্যু হোৱা বুলি প্ৰথমে খবৰ পাইছিল পৰিয়ালটোৱে, কিন্তু দৈৱক্ৰমে প্ৰাণ ৰক্ষা পৰিল 7 বছৰীয়া প্ৰীতি শইকীয়াৰ। ভয়ংকৰ দুৰ্ঘটনাই চিনিব নোৱাৰাকৈ মুখাবয়ব সলনি কৰি দিয়া প্ৰীতি এতিয়া চিকিৎসাধীন হৈ আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতালত। ছোৱালীজনীয়ে মাতিবই পৰা নাই, মাত ওলোৱাই নাই। একেখন হাস্পতালত মৃত্যুৰে যুঁজিছে মাতৃ কুলুমণি শইকীয়াও। আনফালে যোৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে কুলুমণি নৱজিতৰ জ্যেষ্ঠ কন্যা পূবালী শইকীয়া। পিকনিকৰ এই পৰিণতিৰ কথা উপলব্ধি কৰিব পৰা নাই 7 বছৰীয়া প্ৰীতিয়ে। হেপাখেৰে ওলোৱা পিকনিকে সলাই দিলে প্ৰীতিৰ ফুলকোমলীয়া চেহেৰা। মুখমণ্ডলত গুৰুতৰভাৱে আঘাত লৈ এতিয়া হাস্পতালৰ বিচনাত মুখ হৈ পৰি আছে প্ৰীতি। 7 বছৰীয়া কণমানীজনীৰ প্লাষ্টিক চাৰ্জাৰীৰ বিষয়ে গুণাগথা চলিছে জি এম চি এইচত। প্লাষ্টিক চাৰ্জাৰী ডিপাৰ্টমেণ্টে চাইছে পেচেণ্টটো, চাই পেলাই প্লাষ্টিক চাৰ্জাৰীৰ আণ্ডাৰত ভৰ্তি কৰিছে। আমি আশা কৰোঁ তাই সোনকালে, সৰু ছোৱালীজনী সোনকালে ভাল হৈ যাব উইথ প্লাষ্টিক চাৰ্জাৰী। আমাৰ তাতে যিখিনি গ্ৰাফ্ট কৰিব লাগে আমি গ্ৰাফ্টটো কৰিম। প্ৰীতিক আইনাত মুখ চাব পৰা কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে চিকিৎসকে। এনে অৱস্থাত মাক আৰু দেউতাকলৈ মনত পৰি মন সেমেকি উঠিছে প্ৰীতিৰ। তাই কিম্বা চোতাল ভগা কামিখাইৰে জি এম চি এইচত পৰি থকা মাকেও চাগে শুনা নাই নৱজিৎ শইকীয়াৰ মৃত্যুৰ খবৰ। হয়তো দুয়ো আগ্ৰহেৰে বাট চাই আছে সবল হাতৰ এটা পৰশলৈ, কিন্তু পত্নী কন্যাক সাহস দিবলৈ এতিয়া ইহ সংসাৰত নাই নৱজিৎ শইকীয়া। মৰণ ফানৰূপী ৰাষ্ট্ৰীয় ঘাইপথৰ বাবে চৰম দুৰ্দশা মুখামুখি হোৱা পৰিয়ালটোক কোনে দিব সান্ত্বনা? পুত্ৰ নৱজিতক হেৰুওৱা বৃদ্ধাৰ আশা পূৰ কৰি এই ঘৰখনলৈ উভতি আহিবনে দুই নাতি আৰু বোৱাৰী কুলুমণি শইকীয়া? নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।